ফোন ককায়েরক সুধ ছোৱালী ঘৰক হাঁ কৰি দিওঁ নেকি মা কৈ দে দুবাৰহে লগ পাইছোঁ ইমান খৰধৰনো কিয় মা হাঁ কৈ দিয়া কি এই আছোৱা নমিনিট কাৰ নাম আছে ৰুচি অ মা হেয়া ভুলতে মই লিখিলোঁ তেন্তে ফালি পেলাওঁ ফালি পেলাওঁ নেফালিবি মা নিজৰ উপৰি অন্য কাৰোবাৰ সুৰক্ষাৰ কথা ভবা এয়ে হ'ল মই পৰা আমিলৈ খোজ SBI লাইফ টাৰ্ম প্লেনছ